আমাৰ অসমবাসীৰ বাবে অতি আনন্দৰ দিন আছিল যে অসমৰ স্বাভিমান এই গামোচাখনক চৰকাৰ তৰফৰ পৰা জি টেগ কৰা হ'ল আৰু গামোচাখনৰ সন্মান অসমৰ গৌৰৱ এই গামোচাখনেই অসমৰ প্ৰতিনিধিত্ব কৰিব পৰা অৱস্থালৈ প্ৰক্ষেপ কৰা হৈছিল। এইটো অতি পৰিতাপৰ বিষয় যে তাহানি দিনৰ পৰা বঙালী সম্প্ৰদায়ে অসমখনৰ ওপৰত যিধৰণে হানা খচা আৰম্ভ কৰিছিল অসমৰ অসমীয়া ভাষাটো লৈও, আৰু পৰৱৰ্তী কালত অফিচ কাছাৰীটো বঙালী ভাষাৰ বাবে যিধৰণে যুঁজ কৰিছিল, এই যুঁজখন আজিও চলি আছে, তাৰ জ্বলন্ত প্ৰমাণ যে অসমৰ স্বাভিমান এই গামোচাখনক লৈ যি বিকৃতকৰণ কৰা হ'ল। তেখেতসকলে কৈছে যে অসমৰ গামোচা আৰু বঙালী সম্প্ৰদায়ৰ গামোচাক একত্ৰ কৰি এইটো অসম অসমীয়া আৰু বঙালীসকলৰ মাজত এটা সমন্বয় সেতু গঢ়িবলৈ ধৰিছে। আচলতে এইটো সমন্বয় কোনো কাৰণত হ'ব নোৱাৰে, দ্বিখণ্ডিত কৰিছে অসমখনক বঙালী সাহিত্য সভাৰ তৰফৰ পৰা। ই কিম্ভূত কিমাৰকাৰ এটি সম্পদ তেওঁলোকে আগবঢ়াইছে, আৰু কিমান অসমীয়া জাতিৰ ওপৰত এনেধৰণৰ আক্ৰমণ কৰিবলৈ আপোনালোকে ৰৈ আছে, ই বৰ পৰিতাপৰ বিষয়। আমি অতি শীঘ্ৰে এই গামোচাখন বন্ধ কৰি আৰু অসমৰ স্বাভিমান গামোচাখনক আছুতীয়া এক সম্পদ হিচাপে, বঙালীসকলৰ গামোচাক আমি অপমান কৰিব নিবিচাৰোঁ, তেখেতসকলৰ গামোচা তেখেতসকলে তেখেতসকলৰ বাবে ইয়াক প্ৰচাৰ প্ৰসাৰ কৰক, কিন্তু অসমৰ অসমীয়াৰ এই গামোচাখনক লৈ এনেধৰণৰ যাতে নিন্দনীয় ঘৃণনীয় কাৰ্য কৰিবলৈ আগবাঢ়ি নাহে তাৰ বাবে তেখেতসকলৰ প্ৰতি আমি সজোৰে তেখেতসকলক জনাইছোঁ যে এনেকুৱা কাৰ্যৰ পৰা বিৰত থাকক, আৰু চৰকাৰক আমি অনুৰোধ জনাইছোঁ যে এনেধৰণৰ আক্ৰমণ প্ৰতি আক্ৰমণক ৰোধ কৰাৰ বাবে চৰকাৰে বিহিত ব্যৱস্থা লৈ আমাৰ অসমৰ স্বাভিমান এই গামোচাখনৰ মান মৰ্যাদা যেনেকৈ চৰকাৰে দিছিল তেনেকৈ ৰক্ষা কৰাৰ বাবে চৰকাৰৰ আৰু কিছু কৰণীয় কাম আহি পৰিল, তাৰ বাবে চৰকাৰৰ প্ৰতি আমি আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।